প্ৰায় দুটা দশকৰ পাছত মামণি ৰৈশম গোস্বামীৰ পাছত তৃতীয়জন অসম সন্তানে জ্ঞানপীঠ বঁটা লাভ কৰিছে। এইটো আমাৰ সকলোৰে কাৰণে খুব আনন্দৰ সময়, গৌৰৱৰ সময়। আৰু এই আনন্দ আৰু গৌৰৱৰ অধিকাৰী হোৱাৰ কাৰণে নীলমণি ফুকন ডাঙৰীয়াই আমাক সুযোগ দিলে, গতিকে তেখেতলৈ আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু তেখেতৰ যি অমূল্য সৃষ্টিৰাজি, সেইখিনি অন্যান্য ভাষালৈ, ইংৰাজীৰ লগতে বিভিন্ন ভাৰতীয় ভাষালৈ অনুবাদ কৰাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী আজিৰ সভাতে ঘোষণা কৰি গৈছে। গতিকে অসম প্ৰকাশন পৰিষদে তৎকালীনভাৱে সেইখিনি অনুবাদৰ ব্যৱস্থা গ্ৰহণ কৰিব।